শ্ব'ৰুমত ফোন কৰিলে ফোনটো ৰিসিভ নকৰে, তেওঁলোকে ৰেছপন্স নিদিয়ে, বা শ্ব'ৰুমত আহিলে তেওঁলোকে অলপ গুৰুত্ব নিদিয়ে। ভিউৱাৰ্ছখিনি মোৰ হয় আৰু মোৰ ভিউৱাৰ্ছে যদি তোমালোকৰ যদি গাড়ী নিকিনে কোনে কিনিব? নমস্কাৰ, স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'লৈ। আৰু আজি আহিছোঁ মই খুচবু মটৰ্ছ, আৰু খুচবু মটৰ্ছে নতুনকৈ শ্ব'ৰুম খুলিছে। মোৰ বেকচাইডে দেখিছে শ্ব'ৰুমটো। আৰু আপোনালোকে এই খুচবু মটৰ্ছৰ পৰা যদি গাড়ী ল'ব যদি বিচাৰে, তেতিয়াহ'লে আহক খুচবু মটৰ্ছৰ শ্ব'ৰুমলৈ। আৰু তেওঁলোকৰ পাৰ্কিঙো আছে, পাৰ্কিঙো আপোনালোকক দেখুৱাবৰ কাৰণে মই চেষ্টা কৰিম। আৰু খুচবু মটৰ্ছৰ এই শ্ব'ৰুমটো এড্ৰেছটো মই আপোনালোকক কৈ দিছোঁ, নগাঁও হবৰগাঁও ষ্টেট বেংকৰ অপজিটত আছে, টাটা মটৰ্ছ বজৰঙৰ সন্মুখত আছে। তো আপোনালোকে আহি ইয়াতে গাড়ী চাব পাৰিব। আৰু খুচবু মটৰ্ছত কম কম ৰেঞ্জৰ গাড়ী আছে। খুচবু মটৰ্ছৰ ছেলছ এক্সিকিউটিভৰ লগত মই কথা পাতিম, কথা পাতি পেলাই আপোনালোকক গোটেই ডিটেইলছখিনি দিব কাৰণে চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। আৰু দেখিছে খুচবু মটৰ্ছত ধুনীয়া ধুনীয়া গাড়ী ৰাখিছে, i20 আছে, ছুইফ্ট আছে, ৱেগেনাৰ আছে, পাৰ্কিঙতো গাড়ী আছে। তো গোটেই গাড়ীখিনি মই আপোনালোকক দেখাম, তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। মোৰ কাষত দেখা পাইছে আপোনালোকে খুচবু মটৰ্ছৰ ছেলছ এক্সিকিউটিভ হয় তেখেত, আৰু তেখেতক গোটেই কথাখিনি সুধিম, কিয়নো আপোনালোকে যিহেতু ইয়াত গাড়ী এখন ল'বলৈ আহিব, তেওঁলোকে ইয়াতে ৰিফাইনেন্স হয়নে নহয়, ৰিফাইনেন্সত ল'বৰ কাৰণে কি কি ডকুমেণ্ট লাগে, আৰু আপোনালোকে ৰিফাইনেন্সত যে গাড়ীখন ল'ব ইণ্টাৰেষ্টটো কিমান হ'ব, আপুনি যে গাড়ী এখন ল'ব গাড়ীখন কিমান দিনৰ ভিতৰত তেওঁলোকে ডেলিভাৰী কৰিব, গোটেই কথাখিনি তাক সুধিম, সুধি পেলাই আপোনাক জনাবৰ কাৰণে চেষ্টা কৰিম। দাদা নমস্কাৰ। চাৰি দা নমস্কাৰ। সবতকৈ প্ৰথমতে আপোনাক ৱেলকাম কৰিছোঁ, আমাৰ নতুন দোকান দেখিছে ষ্টাৰ্ট কৰিছোঁ খুচবু মটৰ্ছ। হয়, তে এইখিনি হ'ব পাৰিছে আপোনাৰ ছাবস্ক্ৰাইবাৰখিনিৰ ছাপোৰ্ট, ভালপোৱা, তেওঁলোকে কনষ্টেণ্ট আমাক ছাপোৰ্ট কৰি গৈছে। হয়, আপোনাৰ ভিডিঅ' চাওক, সেইটো অনুৰোধ কৰিলোঁ সকলোকে, তেওঁলোকে ভিডিঅ' চাই আহে, বহুতখিনি ছাপোৰ্ট পাইছোঁ আপোনাৰ ফালৰ পৰাও, তো ধন্যবাদ কৰিলোঁ তেওঁলোকৰ কাৰণে। আগলৈকে এনেকৈ আমি নতুন নতুন ষ্টক আনি যাম, আপোনাৰ ভিডিঅ'ৰ জৰিয়তে তেওঁলোকক দেখুৱাই যাম। আচ্ছা, আপোনালোকৰ ইয়াতে ধৰক কিমান কিমান ৰেঞ্জৰ গাড়ী আছে? আমাৰ দাদা এতিয়া ইয়াতে আমাৰ 2 লাখৰ পৰা ষ্টাৰ্টিং আছে গাড়ী, 2 লাখৰ পৰা লৈ আপ টু 7 লাখ 8 লাখলৈকে গাড়ী আছে। আচ্ছা, 2 লাখ টকা বাজেটৰ গাড়ী কি গাড়ী আছে? 2 লাখ টকাত ৱেগেনাৰ আহি যাব, i10 আছে, এটা ধৰক মিড ৰেঞ্জত এটা গাড়ী আছে। এনে 2 লাখ বাজেটৰ গাড়ীখন ৰিফাইনেন্স হয় নেকি বাৰু? দাদা সেইখিনি গাড়ী ৰিফাইনেন্স নহ'ব, যিহেতু সেইখিনি আপোনাৰ 2012ৰ পিছৰ গাড়ী। আচ্ছা, মানে আগৰ গাড়ী আৰু, সেইখিনি 10ৰ পাব, 11ৰ পাব, বা 2009ৰ থাকে, সেইখিনি গাড়ী ৰিফাইনেন্স নহ'ব। নহ'ব, হয়। আচ্ছা, এনে ৰিফাইনেন্সত কৰিবলৈ হ'লে ধৰক এনে কিমান টকা বাজেটৰ ভিতৰত গাড়ী ৰিফাইনেন্স কৰিব পাৰে? দাদা ষ্টাৰ্টিংটো আমাৰ 3 লাখ 350 পৰা ৰাখোঁ। হয়, ধৰক 3 লাখৰ ওচৰ ওচৰি গাড়ীখিনি আমি যিমান পাৰোঁ কৰি দিবলৈ চাওঁ, সেইটো ডিপেণ্ড কৰে কাষ্টমাৰৰ প্ৰফাইলটোৰ ওপৰত। তেওঁ যদি চিভিলটো ভাল থাকে তেতিয়া সুবিধা হয় কৰি দিবৰ কাৰণে, যদি আগৰ লোন নাথাকে। এতিয়া আৰু এটা বস্তু মই এইখিনিতে ক্লিয়াৰ কৰি দিওঁ, বহুত মানুহে কয় যে আমি ফাইনেন্স আগতে লোৱা নাই একো লোন, একচুৱেলি কথাটো সেইটো নহয়। যদি আপুনি আগতে লোন লৈছে তে সেইটো বেছি সুবিধাজনক হয়, সেইটো বস্তুৰ ওপৰত ডিপেণ্ড কৰে আপোনাৰ চিভিল স্ক'ৰটো, যে আপুনি আগৰ লোনটো কেনেকৈ ক্লিয়াৰ কৰিছে, তাত কিবা লেপছ আছে নেকি, সেইখিনি বস্তু চাই মেলি তাৰ ওপৰত চিভিল স্ক'ৰটো ডিপেণ্ড কৰে। যদি চিভিল স্ক'ৰ ভাল থাকে আমি আপোনাৰ প্ৰফাইলটোৰ ওপৰত ধুনীয়াকৈ আমি এটা ফাইনেন্স কৰাই দিব পাৰিম। আচ্ছা আচ্ছা আচ্ছা, এটা 3 লাখ টকা বাজেটৰ গাড়ী এখন ধৰক, 3 লাখ টকা বাজেটত যিকোনো গাড়ী এখন ধৰক, ৱেগেনাৰ হওক বা ছুইফ্ট হওক, যিকোনো এখন গাড়ী 3 লাখ টকা বাজেটৰ গাড়ী এখনৰ এনে ডাউন পে'মেণ্ট কিমান দিব লাগে? ডাউন পে'মেণ্ট সেইটো আপোনাৰ প্ৰফাইলটোৰ ওপৰত ডিপেণ্ড কৰে, চিভিল স্ক'ৰটোৰ ওপৰত ডিপেণ্ড কৰে। যিমান পাৰোঁ আমি কম ডাউন পে'মেণ্টত উলিয়াব, মানে মিনিমাম এটা 1 লাখ এটা ধৰি লওঁ আৰু, 1 লাখ টকাত মানে ওলাই যায়। এনে ইণ্টাৰেষ্টটো কিমান মানে আহে? ইণ্টাৰেষ্টটো 11%ৰ ওচৰা ওচৰি থাকে, আহি যায় ন? আৰু ধৰক এজন কাষ্টমাৰে এখন গাড়ী ৰিফাইনেন্স কৰি লৈ গ'ল, হয়, ধৰক তেওঁ ফাইনেন্স আছিলে 3 বছৰ, হয়, তে 1 বছৰত তেওঁ গোটেই মানে একদম মাৰি দিলে, সেইখিনি সুবিধা আছে। সেইখিনিৰ কাৰণে ফাৰ্ষ্টত আপুনি 6টা EMI ক্লিয়াৰ কৰিব লাগিব, সেইটো কম্পালচৰি হয়। আচ্ছা, 6টা EMI ক্লিয়াৰ কৰাৰ পিছত আপুনি যদি ভাবিছে বোলে মই গোটেইখিনি একেলগে ক্লিয়াৰ কৰোঁ, তে 6টাৰ পিছত 7 নম্বৰত আপুনি গোটেইখিনি ক্লিয়াৰ কৰিলে তাত বহুতখিনি আপুনি ৰেহাই পাব, বহুতখিনি ইণ্টাৰেষ্ট আপোনাৰ বাছি যাব। আচ্ছা আচ্ছা আচ্ছা, ৰিফাইনেন্সত গাড়ী এখন ল'বলৈ হ'লে কি কি ডকুমেণ্ট লাগে প্ৰপাৰলি? ৰিফাইনেন্সত আপোনাৰ আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ আইডি, এইখিনি কম্পালচৰি লাগিব। তাৰপিছত আপুনি যদি জব কৰে আপোনাৰ চেলাৰী শ্লিপটো লাগিব, 6 মাহৰ বেংক ষ্টেটমেণ্ট লাগিব, আৰু যদি আপুনি ব্যৱসায় কৰে, ব্যৱসায় কৰিলে আপোনাৰ ট্ৰেড লাইচেন্স লাগিব, যিখন আপোনাৰ ধৰক পঞ্চায়তৰ পৰা দি দিয়ে তেনেকৈ ট্ৰেড লাইচেন্স লাগে, বা আপুনি যদি টাউনত ঘৰ এণ্ড মিউনিচিপেল কৰ্পৰেশ্যন পৰা দি দিয়ে আপোনাৰ মিউনিচিপেল বৰ্ডৰ পৰা, সেইখন লাগিব। আৰু আপোনাৰ চেক পাট লাগিব, চেক পাটটো কম্পালচৰি লাগিব, চেক পাটটোতো লাগিবই। আৰু i20 প্ৰাইচটো কিমান আহিব? এইখন দাদা i20 2015 মডেল, স্পৰ্টছ ভেৰিয়েণ্ট, দেই টপ মডেল গাড়ী, 0 to N 2015 চিৰিজ হয়, নগাঁও ৰেজিষ্টাৰ্ড গাড়ী, স্পৰ্টছৰ গোটেইখিনি টপ মডেল ফিচাৰ আছে ইয়াতে, এয়াৰ বেগ পাব, AC, পাৱাৰ উইণ্ড, পাৱাৰ ষ্টেৰিং গোটেইখিনি আছে। তাৰপিছত একো কৰিবলগীয়া নাই, টায়াৰ চায়াৰ গোটেইখিনি ফ্ৰেছ আছে, ফাইনেন্স হৈ যাব। আপোনাৰ এইখনৰ আস্কিংটো আছে 4 লাখ 60,000 অনলি।
আচ্ছা ডাউন পেমেন্ট কিমান দিব লাগিব ডাউন পেমেন্ট 1-1-20 দিলে হৈ যাব আচ্ছা আচ্ছা অটোমেটিক এসি আহিব যদি আমি ক্লাইমেট কন্ট্রোল বুলি কও এটো বাহিৰৰ টেম্পারেচাৰটো হতে সেট হৈ পেলাই নিজেই কন্ট্রোল হ'ব এসি আপুনি তাত বহাব নালাগে টেম্পারেচাৰ কমাব নালাগে অটোমেটিক হ'ব এয়ার ব্যাগ আছে 5 স্পিড গিয়ার আছে আপোনাৰ উইথ 1 রিভার্স তাৰ পিছত আর্মৰেজ কোম্পানি ফিটেড পাব ফগ ল্যাম্প পাব কোম্পানি ফিটেড মিউজিক সিস্টেম কোম্পানি ফিটেড আছে একদম ধুনিয়া নিট এন্ড ক্লিন গাড়ি সিঙ্গেল ওনার গাড়ি কোনো কাম নাই গাড়ি একদম চকু মুদি লৈ যাওক ধুনিয়া গাড়ি ঠিক আছে এখন প্রাইসটো কিমান আহিছে এখন দাদা 2017 ৰ গাড়ি এখন VXI অরিজিনাল প্ৰিণ্টত আছে গাড়ি হোৱাইট কালাৰ সিঙ্গেল ওনার গাড়ি এখন গাড়ি টোটালি আন্তাস গাড়ি ফুল আন্তাস আছে টায়ার সার ফ্রেশ আছে মিউজিক সিস্টেম আছে এসি কোম্পানি ফিটেড আছে গোটেখিনি রানিং কন্ডিশন আছে পাওয়ার স্ট্রিং পাওয়ার উইন্ডো ফগ ল্যাম্প কোম্পানি ফিটেড লাগি আছে একো কাম নাই গাড়িত করবলগিয়া খালি নিব লাগে চলাব লাগে এখনের আস্কিং প্রাইসটা রাখিছো 4,10,000 অনলি আচ্ছা দামটো কমিব দামটো কমিব সেটো নেগোসিয়েবল হয় আহিব অন টেবল বহিম ধুনিয়াকে চাহ কফি খাই ধুনিয়াকে কথা পাতিম আচ্ছা আচ্ছা সুইফটখনৰ প্রাইসটো কিমান আহিব এখন দাদা সুইফটখন হল 2014 মডেল গুৱাহাটী রেজিস্ট্রেশন গাড়ি হ্যাঁ 01BA আর নম্বরটা সব ভিআইপি নম্বর 4666 4666 নম্বর হয় এখন আন্তাস গাড়ি টায়ার সায়ার ফ্রেশ আছে গোটেখিনি এখন গাড়িটো এসি রানিং আছে পাওয়ার স্ট্রিং পাওয়ার উইন্ডো গোটেখিনি পাব যেহেতু ZXI টপ মডেল গাড়ি আচ্ছা এখন একো করবলগিয়া নাই কোম্পানি ফিটেড এলয় পাব টায়ার্স গোটেকিটা ফ্রেশ আছে এখনের আস্কিং প্রাইসটো 3,65,000 যেটো নেগোসিয়েবল হয় আর এটো দাদা আপনার চ্যালেঞ্জিং প্রাইস দিছো ZXI টপ মডেল সুইফট বলে কলে নহব ZXI টপ মডেল নগাঁত এটো প্রাইসত কোনেও দিব নোৱাৰে চ্যালেঞ্জিং প্রাইস আপনার মই সেলস এক্সিকিউটিভৰ লগত কথা পাতি পেলাই গোটেই কথাখিনি বুজাই দিলোঁ আৰু ইয়াতো তিনিখনমান আপোনালোকক গাড়ী দেখালোঁ শ্ব'ৰুমত আৰু এতিয়া মই লৈ গৈ আছোঁ আপোনালোকক পাৰ্কিঙলৈ আৰু পাৰ্কিঙত বহুত গাড়ী আছে প্ৰত্যেকখন গাড়ী মই আপোনালোকক ডিটেইলছ দিবৰ কাৰণে চেষ্টা কৰিম তো বলক এতিয়া আপোনালোকক মই লৈ যাওঁ এই খুচবু মটৰ্ছৰ পাৰ্কিঙলৈ খুচবু মটৰ্ছৰ পাৰ্কিং আৰু পাৰ্কিং আহি পালোহি চাওক পাৰ্কিঙত বহুত গাড়ী আছে আৰু আপোনালোকৰ যদি পচন্দ হয় তো আপোনালোকে ইয়াৰ পৰা যিকোনো এখন গাড়ী ল'ব পাৰিব আৰু গাড়ীবিলাক বহুত ধুনীয়া ধুনীয়া গাড়ী আছে আৰু i10 ৱেগনাৰ সুইফট এল্ট' 800 আপোনালোকৰ পচন্দৰ গাড়ীখন এই খুচবু মটৰ্ছৰ পাৰ্কিঙত পাই যাব আৰু আপোনালোকক খুচবু মটৰ্ছৰ শ্ব'ৰুমটো দেখাইছোঁৱে আৰু শ্ব'ৰুমত যদি আপোনালোকৰ পচন্দ নহয় আপোনালোক পাৰ্কিঙলৈ আহিব আৰু পাৰ্কিঙৰ পৰা আপোনালোকে যিকোনো এখন গাড়ী আপোনালোকৰ পচন্দ ল'ব পাৰিব আৰু আপোনালোকে যদি বিশেষ কিবা যদি জানিব যদি বিচাৰে তেতিয়াহ'লে স্ক্ৰীণত নাম্বাৰ আহি আছে চেলছ এক্সিকিউটিভৰ আপোনালোকে ফোন কৰিব ৰাতি ফোন নকৰিব ফোন কৰিলে আপোনালোকে দিনৰ ভাগত ফোন কৰিব যিকোনো তথ্য আপোনালোকে ল'ব পাৰিব ফ্ৰেণ্ডছ এখন হৈছে ৰেনেল্টো কুইড 2018 মডেল 3,20,000 টকা ৰেনেল্টো কুইড হয় গাড়ীখন বহুত ধুনীয়া হৈ আছে আপোনালোকৰ পচন্দ যদি হৈছে এই ৰেনেল্টো কুইডখন ল'ব পাৰে হোৱাইট কালাৰত আছে গাড়ী এই ৰেনেল্টো কুইডখনৰ কিলোমিটাৰটো চলিছে 43,000 ফ্ৰেণ্ডছ এখন হৈছে গ্ৰেনাইটেন পেট্ৰলৰ আৰু 17 মডেলৰ গাড়ী আৰু কিলোমিটাৰ চলিছে 47,000 কিলোমিটাৰ প্ৰাইচটো ৰাখিছে তেওঁলোকে 3,90,000 টকা মোৰ চেনেলৰ তৰফৰ পৰা আহিলে আপোনালোকে দামটো কমাব পাৰিব কোনো অসুবিধা নাই আৰু এই গ্ৰেণ্ড আইটেনখন একদম টপ মডেল হয় আস্থা বহুত ধুনীয়া হৈ আছে গাড়ীখন আৰু এল' হিলৰ হয় আপোনালোকৰ যদি পচন্দ হৈছে গ্ৰেণ্ড আইটেনখন আপোনালোকে ল'ব পাৰে আৰু গাড়ীখন পুছ বটনত ষ্টাৰ্ট হয় তো আহক আৰু এই গ্ৰেণ্ড আইটেনখন আপোনালোকে লৈ যাব পাৰিব চ' ফ্ৰেণ্ডছ এইখন হৈছে ফ্ৰড ইক' স্পৰ্ট টাইটেনিয়াম হয় আৰু টপ মডেলটো হয় আৰু পুছ বটনত ষ্টাৰ্ট হয় আৰু কালাৰটো ব্লেক কালাৰ গাড়ী একদম বহুত ধুনীয়া হৈ আছে ক'তো স্কেচ নাই ক'তো ডেণ্টিং নাই বেক চাইডটো চাওক বহুত ধুনীয়া হৈ আছে আৰু বহুতে মোক কমেণ্ট কৰিছিলে ইক' স্পৰ্টৰ কাৰণে টাইটেনিয়াম তো আপোনালোকে ল'ব পাৰে এই ইক' স্পৰ্টখন টায়াৰটো চাওক এল' হিলৰ হয় দেখিছে বহুত ধুনীয়া হৈ আছে আৰু গাড়ীখনৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ৰেজিষ্ট্ৰেশ্যনৰ নাম্বাৰটো একদম ভিআইপি হয় 1,000 ইক' স্পৰ্টখনৰ প্ৰাইচটো আহিব 5,50,000 টকা আৰু আপোনালোকে দামটো কমাব পাৰিব কোনো অসুবিধা নাই গাড়ীখনৰ এইটো চাইড চাওক বহুত ধুনীয়া হৈ আছে আৰু আহক আপোনালোকৰ যদি এই টাইটেনিয়াম ফ'ৰ্ড ইক' স্পৰ্টখন যদি পচন্দ হৈছে তো আপোনালোকে ল'ব পাৰে আৰু গাড়ীখন বহুতে ধুনীয়া হৈ আছে ডিজেল ভেৰিয়েণ্ট হয় কোনো অসুবিধা নাই তো আপোনালোকৰ যদি পচন্দ হৈছে তো আপোনালোকে এই ইক' স্পৰ্ট টাইটেনিয়ামখন লৈ যাব পাৰে ফ্ৰেণ্ডছ এখন হৈছে হুণ্ডাই ভাৰ্না 1.4 পেট্ৰল ভেৰিয়েণ্ট হয় আৰু কালাৰটো একদম ধুনীয়া হৈ আছে আৰু টায়াৰ চাওক এল' হিল দেখিছে আৰু টায়াৰটো অলপ বাহিৰত ওলাই থকা মানে ষ্টাইলটো অলপ বেলেগ তো আপোনালোকৰ যদি পচন্দ হৈছে এই ভাৰ্নাখন ল'ব পাৰে কালাৰ ক'তো স্কেচ নাই ক'তো ডেণ্টিং নাই কোম্পেনী কালাৰ হৈ আছে আৰু
গাড়িখনৰ ভিতৰটো সাকে মই দেখাব নোৱাৰিম তাৰ কাৰণে দুখিত কিয়নো গাড়ি লক কৰা হৈ আছে বেক সাইডটো সব দেখিছে ভাৰনাখন আৰু বহুতে মোক কমেন্ট কৰিছিলে ভাৰনাখন লাগে বুলি কৈছিলে মই আজি আপোনালোকক দেখাইছো এক খুজব মটৰছৰ ভাৰনা বহুত ধুনিয়া হৈ আছে তো আপোনালোকে লব পাৰে আৰু যেতিয়া আপোনালোকে এই ভাৰনাখন লব তো আপোনালোকক সম্পূৰ্ণ ডকুমেন্ট তেওঁলোকে আপোনালোকৰ নামত ট্ৰান্সফাৰ কৰি দিব আৰু আৰু এখন এখনো হয় ভাৰনা 1.4 হয় হোৱাইট কালাৰৰ হয় আৰু আপোনালোকৰ যদি পছন্দ হৈছে এখনো ল'ব পাৰে কোনো অসুবিধা নাই টায়াৰ চাওক এল' হিলৰ হয় আৰু গাড়ীখন ধুনীয়া হৈ আছে আপোনালোকে ফিজিকেলি গাড়ী চাই ল'ব ফিজিকেলি নোচোৱাকৈ গাড়ী এখন ল'ব নোৱাৰি মই ভিডিঅ'ত যিমানে ভালকৈ নেদেখাওঁ কিয় তো আপোনালোকে আহি ফিজিকেলি চাই ল'ব ৱেগনাৰ ষ্টিং ৰে হয় এখন হোৱাইট কালাৰৰ হয় কালাৰ অৰিজিনেল প্ৰিণ্টত আছে ক'তো স্কেচ নাই 2015ৰ গাড়ী গাড়ী একদম টায়াৰ গুড কণ্ডিশ্যন হৈ আছে ফাৰ্ষ্ট পাৰ্টি গাড়ী হয় আপোনালোকে কিনিলে ছেকেণ্ড পাৰ্টি হ'ব আপোনালোকে যেতিয়া ৱেগনাৰখন লৈ যাব তো আপোনালোকক সম্পূৰ্ণ ডকুমেণ্ট তেওঁলোকে আপোনালোকৰ নামত ট্ৰেন্সফাৰ কৰি দিব এই ৱেগনাৰখনৰ প্ৰাইচটো আহিব 375,000 টকা আৰু মোৰ চেনেলৰ তৰফৰ পৰা আহিলে আপোনালোকে দামটো অলপ কমাব পাৰিব আৰু বিশেষ কিবা যদি জানিব যদি বিচাৰে স্ক্ৰীণত নাম্বাৰ আহি আছে স্ক্ৰীণৰ পৰা নাম্বাৰ লৈ আপোনালোকে ফোন কৰি সুধি ল'ব এই লাইনত থকা গাড়ীখিনি মই আপোনালোকক ডিটেইলছ দিব নোৱাৰিম নেক্সট ভিডিঅ'ত মই আপোনালোকক ডিটেইলছ দিবৰ কাৰণে চেষ্টা কৰিম গতিকে আপোনালোকক মই এনেকৈ পেলাই অলপ দেখাই দিছোঁ খোজব মটৰছৰ শ্ব'ৰুমৰ ভিডিঅ' আপোনালোকক দিলোঁ পাৰ্কিঙৰ ভিডিঅ' দেখালোঁ আপোনালোকক আৰু আপোনালোকৰ শ্ব'ৰুমত যদি গাড়ী পচন্দ নহয় তেতিয়াহ'লে আপোনালোক পাৰ্কিঙত আহিব আৰু পাৰ্কিঙত গাড়ী আপোনালোকৰ পচন্দ হ'বই আপোনালোকে ইয়াতে কম কম ৰেঞ্জো পাব হাই ৰেঞ্জো পাব আৰু আপোনালোকে মোক বহুত কমেণ্ট কৰি আছিলে যে শ্ব'ৰুমত ফোন কৰিলে ফোনটো ৰিচিভ নকৰে তেওঁলোকে ৰেছপন্স নিদিয়ে বা শ্ব'ৰুমত আহিলে তেওঁলোকে অলপ গুৰুত্ব নিদিয়ে তো আপোনালোকক মই এই খোজব মটৰছৰ ছেলছ এক্সিকিউটিভ তেখেতক মই আপোনালোকক কেমেৰা সন্মুখত ৰাখি কৈছোঁ তেওঁলোকে কৈছে যে আমি ব্যস্ত থাকোঁ গতিকে কিছুমান ফোন আমি ৰেছপন্স দিব নোৱাৰোঁ গতিকে তাৰ কাৰণে দুখিত নহয় জানো হয় একবাৰ এইবাৰৰ পৰা 100% ট্ৰাই কৰিম যিমান পাৰোঁ ফোনখিনি ৰেছপন্স কৰিম আচ্ছা সেইটো কাৰণে চিন্তা কৰিব নালাগে মানে কিয় ভিউৱাৰ্ছে মানে বেয়া পায় কিয়নো ভিউৱাৰ্ছে চাওক এটা আশা লৈ পেলাই ফোন কৰে যে এখন আমি গাড়ী ল'ম আৰু গতিকে আশা এটা লৈ পেলাই যিহেতু ফোন কৰে গতিকে তোমালোকে অলপ ৰেছপন্স দিবা কিয়নো ভিউৱাৰ্ছখিনি মোৰ হয় আৰু মোৰ ভিউৱাৰ্ছে যদি তোমালোকৰ যদি গাড়ী নিকিনে কোনে কিনিব গতিকে তেওঁলোকে আপোনালোকক কথা দিছে তো আপোনালোকে ফোন কৰিব কিন্তু আপোনালোকে ৰাতি ফোন নকৰিব কিয়নো ৰাতি ফোন কৰিলে সকলোৱে বেয়া পায় আপোনালোকে ফোন কৰিলে দিনত ফোন কৰিব তেওঁলোকে আপোনালোকৰ কথা উত্তৰ দিবৰ কাৰণে তেওঁলোক ৰেডি আছে আৰু বিশেষ কিবা যদি জানিবলগীয়া যদি আছে তেতিয়াহ'লে স্ক্ৰীণত নাম্বাৰ আহি আছে তেওঁৰ নাম্বাৰ আছে আৰু শ্ব'ৰুমৰ অনাৰ নাম্বাৰ থাকিব আৰু এটা নাম্বাৰ থাকিব তিনিটা নাম্বাৰ থাকিব তিনিটা নাম্বাৰত আপোনালোকে যিটো নম্বৰতে আপোনালোকে কণ্টেক্ট কৰে সেই নাম্বাৰতে আপোনালোকে ফুল ৰেছপন্স পাব আৰু এটা আমাৰ কথা আমাৰ এটা দোকানৰ খোজব মটৰছৰ নামত এটা ফেচবুক পেজো আছে খোজব মটৰছ নগাঁও বুলি ফেচবুকত গোটেই আমাৰ ষ্টক আপডেট তাতো পোৱা যায় আপোনালোকে তাত গৈও আমাৰ ষ্টক আপডেট বা ফটো লাগিলে তাত ফটোখিনি চাব পাৰিব মানে ডাইৰেক্ট কানেকশ্যনটো হ'লে বেছি ভাল পায় তো গতিকে আপোনালোকে ডাইৰেক্ট কানেকশ্যনেই কৰিব তো তেওঁলোকে ৰেছপন্স দিবৰ কাৰণে ৰেডি আছে আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰিব নতুন এটা ভিডিঅ'লৈ পুনৰ এটা শ্ব'ৰুমত লগ পাম তো আজিলৈ আহোঁ জয় আই অসম নমস্কাৰ নমস্কাৰ